Hey everyone, welcome back to Satya'sKitchen. অসমীয়া পাকঘৰলৈ সকলোকে আদৰণি জনাইছো। আজি পনীৰ পকৰা বা পনীৰ পপকৰ্নৰ ৰেচিপি এটা লৈ আহিছো। যেহেতু বহুতেই মোক পনীৰৰ ৰেচিপিৰ কাৰণে ৰিকুৱেষ্ট কৰি আছিল আৰু এতিয়া যেহেতু ঠাণ্ডা বতৰত পকৰি সিজন চলি আছে আৰু যদি চাহৰ লগত পনীৰ পকৰা পায় তেতিয়া হলেতো মজাই বেলেগ। অকল চাহৰ লগত বুলিয়ে নহয়, আপুনি এই ৰেচিপিটো সৰু ল'ৰা-ছোৱালীৰ বাৰ্থডে পাৰ্টি বা যিকোনো পাৰ্টিৰ ষ্টাৰ্টাৰ হিচাপে ব্যৱহাৰ কৰিব পাৰে। এইটো কথা কিন্তু গ্যাৰান্টি দিছো যে এই পনীৰ পপকৰ্নৰ এই ৰেচিপিটো সৰু ল'ৰা-ছোৱালীয়ে বহুত ভাল পাব। আহক তেন্তে ৰেচিপিটো আৰম্ভ কৰোঁ। পনীৰ লৈছো 200 গ্ৰাম আৰু এইখিনি মই ঘৰতে বনোৱা পনীৰ হয়। এইখিনি মই এইটো এনেকৈ কিউব আকাৰত কাটি লৈছো। ঘৰত যদি কেনেকৈ পনীৰ বনাব লাগে জানিবলৈ হয় তেতিয়াহলে মোৰ চেনেলতে পনীৰ বনোৱা ৰেচিপি এটা আছে, আপোনালোকে চাব পাৰে। প্ৰথমতে পনীৰখিনি মেৰিনেট কৰি লৈছো। তাৰ কাৰণে এটা বাউলত মই লৈছো অকণমান সোৱাদ অনুসৰি নিমখ, কাশ্মীৰী ৰেড চিলি পাউডাৰ হাফ টিস্পুন। আপোনালোকে যদি জ্বলা খাব বিচাৰে তেতিয়াহলে ৰঙা জলকীয়া গুড়িও দি ল'ব পাৰে। খুন্দি লোৱা আদা নহৰু হাফ টিস্পুন, ফ্ৰেছকৈ খুন্দি লোৱা জালুকৰ গুড়ি হাফ টিস্পুন আৰু দিছো অকণমান কেঁচা মিঠাতেল। এতিয়া এইখিনি ভালদৰে মিলাই লৈছো। এতিয়া ইয়াত পনীৰৰ টুকুৰাকেইটা দি ভালদৰে সানি লম। হাতেৰে সুবিধা হয় গতিকে হাতেৰে সানি লৈছো। বহুত সাৱধানে সানিব যাতে পনীৰৰ টুকুৰাবোৰ ভাঙি নাযায়, কাৰণ পনীৰবোৰ বহুত সফট থাকে আৰু ঘৰত বনোৱা পনীৰ বিশেষকৈ বহুতেই ধুনীয়া সফট হয়। ভালদৰে সানি লোৱাৰ পাছত পনীৰখিনি 5-10 মিনিট মানৰ কাৰণে এনেকৈ ৰাখি থৈ দিম। এতিয়া দুখন ডাইজেষ্টিভ বিস্কুট লৈ লৈছো। ইয়াৰ হলনি মেৰিগোল্ড বিস্কুটো ব্যৱহাৰ কৰিব পাৰে। এতিয়া এইখিনি এটা বেলনা মাৰিৰে ভালদৰে ভাঙি লম। এইখিনি ভঙা মোৰ হৈ গৈছে। ইয়াৰ হলনি আপোনালোকে ব্ৰেড ক্ৰাম্বছো ইউজ কৰিব পাৰে, নতুবা ডাইজেষ্টিভ বিস্কুট এনেকৈ ধৰণে ভাঙি ল'লেই হৈ যায়। আন এটা বাটিত 4-5 চামুচমান ময়দা লৈছো আৰু দিছো 1 চামুচ কৰ্ণফ্লাৱাৰ। তাৰপিছত এইখিনি সকলোখিনি ভালদৰে মিক্স কৰি ল'ম। শুকানখিনি 1 টিস্পুন নিমখ দিছো, সোৱাদ অনুসৰি ল'ব আপোনালোকে, আৰু দিছো ৰেড চিলি পাউডাৰ 1 টিস্পুন। এতিয়া এইখিনি ভালদৰে মিক্স কৰি অকণমান পানী দি এটা ডাঠ ঘোল বনাই ল'ম। ঠিক এনেকুৱা হ'ব লাগিব, বেছি পাতলা নকৰিব, পৰাপক্ষত ঘনে কৰিব। এতিয়া এই মেৰিনেট কৰা পনীৰখিনি, তাৰপিছত ময়দা আৰু কৰ্ণফ্লাৱাৰ ঘোলখিনি আৰু পিচি লোৱা বিস্কুটৰ গুড়িখিনি ওচৰা-ওচৰি একেলগে লৈ লৈছো আৰু কেইডালমান টুথপিক লৈছো। কেনেকৈ ব্যৱহাৰ কৰিব লাগিব মই দেখুৱাইছো। এনেকৈ টুথপিকত পনীৰ এপিচ উঠাই ল'ব ভালদৰে। তাৰপিছতে এই ঘোলখিনিত আমি দি দিছো। চামুচখনেৰে ভালকৈ লেটিয়াই দিব যাতে চাৰিওফালে ঘোলখিনি লাগি যায় এইদৰে। তাৰপিছতে আমি এইটো পিচি থোৱা বিস্কুটখিনিৰ ওপৰত দি দিম। সানি ল'ম ভালদৰে পিচি থোৱা বিস্কুটখিনি এইদৰে সানি ল'ব লাগিব, চাৰিওফালে যাতে ধুনীয়াকৈ লাগি ধৰে সেইটো লক্ষ্য কৰিব। আৰু এয়া হৈ গৈছে। আকৌ এবাৰ দেখাইছো, এইদৰে ভালদৰে লেটিয়াই ল'ব। তাৰপিছতে বিস্কুটৰ যিখিনি গুড়ি সেইখিনি ভালদৰে মিক্স কৰি ল'ব। এতিয়া এই লেটিয়াই থোৱা পনীৰখিনি কমচে কম 20-15 মিনিটমানৰ কাৰণে ডিপ ফ্ৰিজত ৰাখি দিব, নহ'লে আগদিনাখন বনাই পিছদিনাখন ফ্ৰাই কৰিব পাৰিব। ফ্ৰাই কৰিবৰ কাৰণে মই ৰিফাইণ্ড অইল ব্যৱহাৰ কৰিছোঁ অলপ সৰহকৈ। যেতিয়া তেলখিনি ভালদৰে গৰম হ'ব তাৰপিছতে ইয়াত এটা পিচকৈ পনীৰৰ পিচ দি দিম। পনীৰৰ পিচখিনি খালি এগালমান একেলগে নিদিব, নহ'লে লৰাবলৈ দিগদাৰ হ'ব আৰু লাগি ধৰিব। সেইকাৰণে যিমানখিনি ধৰে সিমানখিনিয়ে দিব। একেবাৰে মিডিয়াম টু স্লো ফ্লেমত ফ্ৰাই কৰিব লাগিব। যদি হাই ফ্লেমত ফ্ৰাই কৰে তেতিয়াহ'লে সোনকালে জ্বলি যাব আৰু খাবলৈ বেয়া লাগিব। যেতিয়া পনীৰ কিপিচ এনেকুৱা ধুনীয়া গল্ডেন কালাৰ হ'ব তেতিয়া নমাই ৰাখিব। আৰু এয়া পনীৰ পকৰা বা পনীৰ পপকৰ্ন ৰেডি হৈ গ'ল। ওপৰত অকণমান চাট মছলা ছটিয়াই দিব, তেতিয়া খাবলৈ বেছি ভাল হয়। যদি ৰেচিপিটো ভাল লাগিলে তেতিয়াহ'লে ভিডিঅ'টোক এটা লাইক দিবলৈ নাপাহৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। নতুন ভিডিঅ' লৈ তেন্তে পুনৰ লগ পাম। আজিলৈ আহিছোঁ, নমস্কাৰ।